চিকিৎসালয়ত সংগীতেৰে ৰোগীক সঞ্জীৱনী প্ৰদান। ৰোগীৰ মাজত ভায়োলিন বজাই হৃদয় দিলে এজন যুৱকে। মিজোৰামৰ আইজলৰ অসামৰিক চিকিৎসালয়ৰ দৃশ্য এই মুহূৰ্তত আপোনালোকক দেখুৱাব বিচাৰিছোঁ। এই দৃশ্যটো আপোনালোকে চাওক। চাউলহ মুঠ অঞ্চলৰ বাসিন্দা জামুন চাংগা নামৰ এই যুৱকজনৰ এই আদৰণীয় পদক্ষেপ। ৰোগীক মানসিক শক্তি যোগোৱাৰ বাবে পৰিৱেশন কৰিলে ভায়োলিন। জামুন চাংগাৰ ভায়োলিনত প্ৰাণৱন্ত হৈ উঠিল নিয়েৰাৰ মাই গড ট্ৰি শীৰ্ষক এই গীতৰ সুৰ সংগীত শিল্পীজনৰ। আৰু এই কাৰ্য এতিয়া বিশেষভাৱে সৰ্বত্ৰ চৰ্চা লাভ কৰা পৰিলক্ষিত হৈছে। চিকিৎসালয়ত সংগীতেৰে ৰোগীক সঞ্জীৱনী প্ৰদান। ৰোগীৰ মাজত ভায়োলিন বজাই হৃদয় দিলে এজন যুৱকে। মিজোৰামৰ আইজলৰ অসামৰিক চিকিৎসালয়ৰ দৃশ্য এই মুহূৰ্তত আপোনালোকক দেখুৱাব বিচাৰিছোঁ। এই দৃশ্যটো আপোনালোকে চাওক। চাউলহ মুঠ অঞ্চলৰ বাসিন্দা জামুন চাংগা নামৰ এই যুৱকজনৰ এই আদৰণীয় পদক্ষেপ। ৰোগীক মানসিক শক্তি যোগোৱাৰ বাবে পৰিৱেশন কৰিলে ভায়োলিন। জামুন চাংগাৰ ভায়োলিনত প্ৰাণৱন্ত হৈ উঠিল নিয়েৰাৰ মাই গড ট্ৰি শীৰ্ষক এই গীতৰ সুৰ সংগীত শিল্পীজনৰ। আৰু এই কাৰ্য এতিয়া বিশেষভাৱে সৰ্বত্ৰ চৰ্চা লাভ কৰা পৰিলক্ষিত হৈছে। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।